নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি এটা ভিডিঅ' লৈছোঁ। আজি মই অৰেঞ্জ চাবোন এটা কেনেকৈ বনাইছোঁ সেইখিনিকে মই দেখুৱাম ভিডিঅ' যোগে। আৰু এতিয়া যিহেতু ঠাণ্ডা দিন, স্কিনটো বহুত হেৰি হয় শালমইনা চালমইনা কাৰণে, অৰেঞ্জ চাবোনটো বহুতেও উপকাৰী হয়। মই আজি কেনেকৈ বনালোঁ চাওকচোন। এয়া প্ৰথমতে মোৰ চাবোনটো বনাই পেলাই মই হাতত সানি দেখুৱাই দিছোঁ। দেখিছেনে ইমান ধুনীয়াকৈ ফেনাইছে আৰু একদম ধুনীয়া চাফাও হৈ যায়। এতিয়া মই ইয়াতে লৈছোঁ কমলা। কমলা এটা মই বাকলি গুচাই, মই কমলা ৰসটো নিদিওঁ, মই বাকলি দি বনাম। কাৰণ কমলা বাকলিটো বহুত ভাল ড্ৰাই স্কিনৰ কাৰণে। আৰু এইফালে লৈছোঁ ভিটামিন কেপচুল এটা, আৰু এইফালে লৈছোঁ এল'ভেৰা জেল। এল'ভেৰা জেলটো হ'ল মই ঘৰৰে হয়। আৰু এইফালে হ'ল গ্লিচাইন চফ বেচ। আৰু মই লেভেণ্ডাৰ অইলটো লৈ লৈছোঁ, এইটো মোৰ গোন্ধৰ কাৰণে। আৰু লেভেণ্ডাৰ অইলটো বহুতেই ভাল স্কিনৰ কাৰণে। আৰু চাওক মই এতিয়া কেনেকৈ আৰম্ভ কৰিম ভিডিঅ'টো। আৰু এতিয়া যিহেতু ইমান ঠাণ্ডা পৰিছে, আমাৰ স্কিনটো একদম শুকান শুকান হৈ থাকে বা শালমইনাৰ কাৰণেও বহুতেই ভাল। এতিয়া মই চব বেচখিনি মই কাটি লৈছোঁ। এতিয়া মই সৰু সৰু টুকুৰা টুকুৰি কৰি পেলাই মই কাটি লৈছোঁ। কাৰণ ডবল প্ৰচেছত বনাব লাগিব। আৰু মই আগতে চাবোনৰ ভিডিঅ' মই আগতেও দিছোঁ। আৰু যিহেতু মই অৰ্ডাৰ লওঁ চাবোনৰ, তেনেকৈ চাবোন বনাই থকাই হয়, সেইকাৰণে ভাবিলোঁ মোৰ অৰ্ডাৰ আছিলে দুপিচ অৰেঞ্জ চাবোন, সেইকাৰণে বনালোঁ। সেইকাৰণে আপোনালোকৰ আগতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিছোঁ। বেছি নহয় আৰু, মোৰ 7-8 পিচ এনেকৈ অৰ্ডাৰ পাই থাকোঁ। তাৰপিছত চবৰে অৰ্ডাৰ পাওঁ, সেইকাৰণে সকলোখিনি ভিডিঅ' দেখুওৱা নাযায় বাৰু। আজি দুপিচ পাইছোঁ মই অৰ্ডাৰ চাবোন, সেইকাৰণে মই বনাইছোঁ অৰেঞ্জৰ। সেইকাৰণে আপোনালোকৰ আগতো ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে ধুনীয়া কমেণ্ট কৰি জনাব। মোৰ এতিয়া চব বেচখিনি কটা হৈ গ'ল। মই এখন কেৰাহী তলত পাতি লৈছোঁ, তাৰ ওপৰত আৰু এখন কেৰাহী দি পেলাই মই চব বেচখিনি দি দিম। এয়া মই এখন কেৰাহী পাতি দিছোঁ, তাতে পানী দি দিছোঁ, দি পেলাই তেনেকৈ বইল কৰি ল'ম। আৰু এইফালে মই মিক্সি জাৰটোত দি দিলোঁ কমলা বাকলিখিনি আৰু এল'ভেৰা জেলখিনি মই দি দিছোঁ। ইয়াতে কোনো পানী মই ব্যৱহাৰ কৰা নাই। এতিয়া মোৰ হৈ গৈছে, দেখিছেনে পেষ্টটো কেনে ইমান ধুনীয়াকৈ মিহি হৈ গৈছে। তাত কোনো মই পানী ব্যৱহাৰ কৰা নাই। আৰু এইফালে ডবল প্ৰচেছত মই বনাই আছোঁ, চব বেচখিনি গলিবলৈ দিছোঁ। আৰু লাহে লাহে গলি আহিছে চব বেচখিনি। আপোনালোকে এবাৰ বনাই ইউজ কৰি চাব, বহুতে ভাল ৰিজাল্ট এটা পাব। এতিয়া এইখিনি লাহে লাহে গলিবলৈ ধৰিছে, মই চামুচ এখনে লাহে লাহে লৰাই দিছোঁ। আৰু এইখিনি ভালদৰে গলিব লাগিব, তেতিয়া আমাৰ চাবোনটো ভাল হ'ব। আৰু ইয়াতে পানী দিব নালাগে, কাৰণ পানী দিলে চাবোনটো ঢিলা হৈ যায়। আৰু কেৰাহীখনৰ তলত অলপমান পানী দিব লাগে, নহ'লে বেছিকৈ উতলিলে আৰু ইয়াতে পানী পৰিলে চাবোন পিচ ঢিলা হোৱা চান্স থাকে। এতিয়া মোৰ এইখিনি ধুনীয়াকৈ গলি গৈছে আৰু অলপ মই লৰাই দিছোঁ। ইয়াৰ পাকটো আহিলে একদম চাবোন পিচো বহুত ধুনীয়া হয়, টান হয়। এতিয়া মই যিখিনি কমলাৰ হেৰিখিনি বনাই থৈছিলোঁ পেষ্টটো মই ইয়াতে দি দিছোঁ।
আৰু ইয়াতে কোনো ধৰণৰ ফুড কালাৰ ব্যৱহাৰ কৰিব নালাগে, কাৰণ কালাৰটো দেখিছেনে ইমান ধুনীয়া হৈছে। এতিয়া মই এইখিনি একদম ভালদৰে লৰাই লৰাই, এইখিনিও হৈ গৈছে। এতিয়া মই তাতে দি দিছোঁ, ইয়াতে আৰু দি দিছোঁ ভিটামিন কেপচুলটো। আৰু ভিটামিন কেপচুলটো স্কিনৰ কাৰণে কিমান ভাল এইটো আৰু ক'ব নালাগে। এইটো ভিটামিন কেপচুলটো আপোনালোকে ৰাতি শোৱাৰ আগতো সানি থ'লে ধুনীয়া এটা ৰিজাল্ট পাব। আৰু এয়া মোৰ হৈয়ে গৈছে। মই যিহেতু দুপিচ চাবোন বনাম, সেইকাৰণে মই এটা ডিজাইনে বনাম, সেইকাৰণে মই মলটোত ঢালি লৈছোঁ। মোৰ দুখন আছিলে, ইয়াতে কোনো তেল চেল সানিব নালাগে। এয়া মই দুই পিচ হ'ল। এতিয়া মই এঘণ্টামানৰ কাৰণে থৈ দিম এনেকৈ চাবোন পিচ টান হ'বলৈ। এয়া দেখিছেনে এঘণ্টা পিছত চাবোন পিচকে ধুনীয়াকৈ টান হৈ গৈছে। এইটো চিলিকন মলেই হয়, ইয়াত কোনো তেল চেল সানিব নালাগে। আৰু এয়া দেখিছেনে ইমান ধুনীয়া হৈছে চাবোন পিচ। ইয়াত একো কালাৰ দিয়াই নাই, তথাপিও একদম অৰেঞ্জ কালাৰটোৱেই হৈছে। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে ধুনীয়া এটা কৰি জনাব। আৰু যিসকলে মোৰ চেনেলতকে চাই আছে ভিডিঅ', প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকেও নটিফিকেশ্যন পায় আৰু লগে লগে চাব পাৰে। এয়া মোৰ চাবোনটো উলিয়াই এবাৰ মই হাতটো সানি দেখুৱাই দিছোঁ কিমান ফেনাই। আপোনালোকে ইয়াতে অলিভ অইল তেলটো দিব পাৰে দুই তিনি টোপালমান, মই দিয়া নাই। এয়া দেখিছেনে কি ধুনীয়াকৈ চাবোনটো টান হৈছে, আপোনালোকে চাগে দেখাত ধৰিবই পাইছে। কিছুমানে চাবোন বনালে বোলে কোমল হয়, আমাৰতো চাবোন একো কোমল নহয়। কি ধুনীয়াকৈ এঘণ্টাও নালাগে টান হ'বৰ কাৰণে। এয়া কি ধুনীয়াকৈ ফেনাইছে দেখিছেনে, আৰু আপোনালোকক মই দেখুৱাই দিলোঁ। আজি ভিডিঅ'টো ইমানেই আছিল, নেক্সট ভিডিঅ'ত কি লৈ আহিব পাৰিম তাকে দেখুৱাম। আজিলৈ ধন্যবাদ।